প্রায় 28,000 নিযুক্তি সম্পূর্ণ করিল সংবাদ মহলে যাতে কালির পা নুখুদে 1,00,000 নিযুক্তি কেতিয়া হব তেওলুকে খুদিব লাগিব বাকি 68,000 নিযুক্তি কেতিয়া হব হয় না আমাকো তো মানু বলি ধরিব লাগিব আজি নিযুক্তি পোয়া মানুবিলাকক মানু বলি ধরিব লাগিব নে নাই গটিকে 1,00,000 পৰা তো যুগ বিয়োগ হব এতিয়া তার উত্তৰত মই কব খুজিছো যে অহা মাহত আমি আৰু 7,000-8,000 নিযুক্তি দিবলৈ চেষ্টা কৰিম স্বাস্থ্য বিভাগ আৰু অসম আৰক্ষী মিলি অহা মাহতে হওক বা জুলাই মাহৰ 15 তাৰিখৰ আগতে হওক আমি আৰু 7-8,000 নিযুক্তি নিয়মীয়া নিযুক্তি দিয়াৰ বাবে আমি সংকল্প হাতত লৈছো সমান্তৰালভাৱে জুলাই মাহৰ শেষৰ সপ্তাহত আৰু 26,000 নিযুক্তিৰ বাবে আমি লিখিত পৰীক্ষাৰ কাম হাতত লম অৰ্থাৎ আমি আমাৰ নিৰ্দিষ্ট গতিত আমি ধাৱমান হৈছো যে আমি 1,00,000 নিযুক্তিৰ সংকল্প আমি সিদ্ধিলৈ ৰূপান্তৰ কৰিম আমি যেতিয়াই সংকল্প লওঁ সংকল্পৰ পিছত আমি সিদ্ধিৰ বাবে প্ৰয়াস প্ৰচেষ্টা কৰিব লাগে আৰু ৰাজ্য চৰকাৰখনে আমাৰ প্ৰত্যেকটো সংকল্প সিদ্ধিৰ পথত লৈ যোৱাৰ বাবে নিৰবিচ্ছিন্নভাৱে কাম কৰি আছে আৰু নিৰবিচ্ছিন্নভাৱে কাম কৰি যাব